মাইক্ৰোফাইনেন্সৰ বিৰুদ্ধে প্ৰতিবাদ যোৰহাটৰ টিয়কত। কাঠফুলাৰ দৰে বৃদ্ধি পাই অহা এই মাইক্ৰোফাইনেন্স কোম্পানীসমূহৰ বিৰুদ্ধে গৰজি উঠিল যোৰহাট টিয়কৰ বিভিন্ন সংগঠন অনুষ্ঠান। সদৌ অসম চাহ জনগোষ্ঠী অধিকাৰ সংগ্ৰাম সমিতি, সন্মিলিত নাৰী অধিকাৰ সংগ্ৰাম সমিতি, মাইক্ৰোফাইনেন্স শোষণ বিৰোধী সংগ্ৰামী মঞ্চ তথা বিভিন্ন দল সংগঠন আৰু ৰাইজৰ সহযোগত টিয়ক কাকজানৰ কলাকৃষ্টি কেন্দ্ৰত এখনি মহাগৰ্জন সভা অনুষ্ঠিত কৰা হয়। সভাৰ প্ৰাক্ষণত উপস্থিত পুৰুষ মহিলা সকলোৱে কাকজানৰ পৰা লাহদৈগড় পৰ্যন্ত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত মাইক্ৰোফাইনেন্স বন্ধ কৰক, আমাক ৰক্ষা কৰক, নহ'লে আমাক মাৰি পেলাওক, কা বাতিল কৰক, ভূমি অধ্যাদেশ আইন 2020 বাতিল কৰক, চাহ শ্ৰমিকৰ দৈনিক মজুৰি বৃদ্ধি কৰক, কৃষক নেতা অখিল গগৈক বিনা চৰ্তে মুক্তি দিয়ক আদি শ্লোগান দি এক প্ৰতিবাদী ৰেলী বাহিৰ কৰে। কৃষক, শ্ৰমিক আৰু মহিলাসকলৰ সহযোগত অনুষ্ঠিত হোৱা এই সভাত অতি সোনকালে তেওঁলোকৰ দীৰ্ঘদিনীয়া দাবীসমূহ পূৰণ কৰিবলৈ চৰকাৰক আহ্বান জনাইছে। অন্যথা অনাগত দিনত জংগী আন্দোলন গঢ় দিয়াৰ হুংকাৰ প্ৰদান কৰে। কৃষক, শ্ৰমিক আৰু মহিলাৰ মহাগৰ্জন সভা আয়োজন কৰিছোঁ। আজি আমি বিগত কেইবছৰ ধৰি মাইক্ৰ' ফাইনেন্সৰ পৰা লোন লৈ আজি বাৰে বাৰে অসমত আজি আত্মহত্যা হৈ আছে, কিন্তু অসম চৰকাৰে আত্মহত্যাৰ প্ৰতিৰোধ কৰাৰ কাৰণে মাইক্ৰ' ফাইনেন্স বন্ধ কৰা নাই, আৰু লগতে চাহ শ্ৰমিকসকলৰ দৈনিক মজুৰিও তেওঁলোকে বৃদ্ধি কৰা নাই আৰু তাৰ কাৰণে কোনো আলোচনা কৰা নাই। লগতে অসমত জাতিদংকী যি আইন কা, এই কাখন বাতিল কৰাৰ কাৰণে কোনো ধৰণৰ প্ৰস্তাৱ গ্ৰহণ কৰা নাই। লগতে কৃষক নেতা অখিল গগৈ ডাঙৰীয়াক আমি বাৰম্বাৰ দাবী কৰি অহা স্বত্বেও তেওঁক বিনা স্বত্বে মুক্তি দিয়াৰ কোনো পৰিকল্পনা আৰু কোনো ধৰণৰ প্ৰস্তাৱ অসম চৰকাৰে গ্ৰহণ কৰা নাই। লগতে আজি অসমত এটা ডাঙৰ বিপদ আহিছে, যি বিপদ হৈছে যে অধ্যক্ষ, ভূমি অধ্যক্ষ আইন, এই আইন যদি অসমত যদি গৃহীত কৰে তো কৃষকসকলৰ আজি একেবাৰে ধ্বংসৰ অভিমুখে যাব, আৰু তাৰ কাৰণে আজি এই গণজাগৰণ মহাগণজাগৰণ সভাৰ পৰা হিমন্ত বিশ্ব শৰ্মা আৰু সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আহ্বান কৰিছোঁ, আপুনি যদি অসমৰ ভূমিপুত্ৰ হয়, আপুনি যদি মহিলাক সন্মান কৰে, আপুনি যদি কৃষকক সন্মান কৰে, আপুনি যদি শ্ৰমিককো সন্মান কৰে, তেনেহ'লে আপুনি সকলো লোকসকলৰ কাৰণে নিৰাপত্তা আইন প্ৰণয়ন কৰক আৰু অনতি পলমে অসমৰ পৰা মাইক্ৰ' ফাইনেন্স বন্ধ কৰক আৰু আমাক ৰক্ষা কৰক, নহ'লে আপুনি মাৰি পেলাৰ প্ৰস্তাৱ গ্ৰহণ কৰক এই লোক মহিলাসকলক। টিয়কৰ পৰা সাৰংগপানী শইকীয়াৰ ৰিপৰ্ট, দ্য হৰাইজন।